Hi guys, আজি মানে কাম কৰি থাকোতে পটককৈ চকুত পৰিল পুৰণা এলবাম কেটা তো এলবাম কেটা মানে খুলি চালো পুৰণা কিছুমান ফটো খুব ভাল লাগে পুৰণা ফটো বিলাক চাই আপোনালোকৰ কেনে লাগে পুৰণা ফটো বিলাক চাই নিশ্চয় ভাল লাগে মানে আগৰ হৈ যোৱা প্ৰতিটো কথাই মনত পৰে কি কৰিছিলো কেনেদৰে ফটোখন মাৰা মানে যেতিয়া ফটোখন উঠা টাইমত কেনেকুৱা কি পৰিস্থিতি হৈছিলে সকলোবিলাক মনত পৰি যায় তো ফ্ৰেণ্ডৰ লগত থকা সময়বিলাক কেনেদৰে পাৰ কৰিছিলোঁ এতিয়া বৰ্তমানলৈকে মানে আগৰ পৰা ফ্ৰেণ্ডৰ লগত কটোৱা সময়বোৰ আৰু সময়বোৰৰ পৰা বৰ্তমানলৈকে কি কি কৰি আছিলোঁ ফটোবিলাক চাই মানে খুব ভাল লাগে তেনেকৈ মানে সময়টো কেতিয়া কিমান সময় পাৰ হৈ গুচি যায় ক'বই নোৱাৰোঁ তাকে আপোনালোকক মানে আগৰ কিছুমান ফটো দেখাইছোঁ মোৰ ফ্ৰেণ্ডো আছে মোৰ পঢ়ি থকাৰ সময়ৰ কিছুমান ফটো আৰু এতিয়া ফটো আছে আপোনালোকে চাবচোন কেনে পালে জনাব লগতে মোৰ পিটি অপ্সৰা অন্যতি ব্লগলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু মোৰ চেনেলটো প্লিজ আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰি দিব কৰি দিলে খুবেই ভাল পাওঁ আপোনালোকে যাতে আপোনালোকে আশীৰ্বাদ কৰিব যাতে আগলৈ আগুৱাই যাব পাৰোঁ বলক এতিয়া মোৰ ফটোবিলাকৰ বিষয়ে গৈ থাকোঁ এইখন হৈছে হোষ্টেলতে মৰা ফটো হয় তাৰপাছত এইখন হ'ল ডিব্ৰুগড়ত মাৰিছিলোঁ ছেমিনাৰ এটেণ্ড কৰিছিলোঁ এইটো মোৰ পাৰ্লাৰৰ এইখন কলেজৰ পৰা হোষ্টেলৰ পৰা পিকনিক খাবলৈ গৈছিলোঁ তেতিয়া তোলা ফটো হয় তাত আৰু এইখন হ'ল হোষ্টেলতে মানে মেখেলা চাদৰ পিন্ধি ফটো তুলিবলৈ কিমান ভাল লাগে হোষ্টেলীয়া জীৱন বুলি ক'লে সঁচাকৈয়ে মানে খুব আনন্দৰ মানে আৰু এইখন হোষ্টেলতে মৰা ফটো হয় ইজনীয়ে সিজনীয়ে কাপোৰ সিজনীয়ে ইজনীয়ে কাপোৰ ওলট পালট কৰি মানে আৰু পিন্ধি ফটো কি চাবা আৰু ফটো ক'ব নালাগে ইখনৰ পাছত সিখন ফটো তোলাত বিজি হৈ যাওঁ পাগল হৈ থাকোঁ আৰু এইখন হ'ল লগৰ ছোৱালী হয় এই ডলি তাৰপিছত আৰু এইবিলাক পিকনিকলৈ যোৱা ফটো হয় পিকনিক পুণ্য ডলি হেমি শুভামণি অৰ্চনা আৰু আছে ইয়াত বন্দনা মাইনা আৰু মই আছোঁ লগত আৰু এইখন কলেজত কিবা কি আছিলে কিবা শংকৰদেৱৰ উৎসৱ আছিলে নেকি তুলচা তাৰপিছত লাকি বা গীতালি নামটো পাহৰি গ'লোঁ সেইখন হৈছে আমাৰ হোষ্টেলখন কিমান মধুৰ স্মৃতি জড়িত হৈ আছে তাত ইয়াত পিকনিক খাব যোৱাতে মানে কেতিয়াবা এনেকৈ ফটো তুলি খুব ভাল লাগে সেই ফটো এটা দিছোঁ তাৰপিছত এইখন হৈছে মই খেলিব গৈছিলোঁ ষ্টেট লেভেলৰ মিজোৰামত তাৰে এটা এখন ফটো দিছোঁ মোৰ ভাল লগা কিছুমান ফটো আৰু বহুত আছে এইখন হৈছে ডাঙৰজনী ভাগিনৰ লগত আৰু এইখন গুৱাহাটীত যোৱা ফটো চিৰিয়াখানাত মাৰিছিলোঁ গছৰ তলত আই হাত মেলি ক'বই নালাগে আৰু এইখন হৈছে বিয়া হোৱাৰ প্ৰথমখন ফটো শিৱসাগৰ শিৱদৌললৈ গৈছিলোঁ তেতিয়া মৰা ফটো হয় আৰু এইখন কেতিয়া মাৰিছিলোঁ গুৱাহাটীত মাৰিছিলোঁ এইখন ফটো আৰু এইখনো গুৱাহাটীতে মৰা ফটো হয় তাৰপিছত আৰু তেনেকৈ ফটোবিলাক মাৰি আছোঁ আৰু আপোনালোকে চাই থাকিব আৰু বহুত ফটো আছে তাৰপিছত এইখনো মানে চুলি কাটি লৈছিলোঁ ৰাগখন বাগিনী টাইপত এইখনো হৈছে এটা চনত সৰস্বতী পূজা হয় ক'ত গৈছিলোঁ চিংখ ধাবাত গৈছিলোঁ তেতিয়া মাৰা ফটো আমাৰ টিকলু আমি তিনিওটা একেলগে NRCৰ কাৰণে ফটো তুলিছিলোঁ তেতিয়া ফটো ধৰি ৰাখিলোঁ এইখন হৈছে আমাৰ
হিরো হিরো গুয়াহাটিতে মারা ফটো হয় আর এখন আমি তিনিটা একে লাগে ফটো বলি গেলে মানে মুখখন দুখলা পাহলো আগবহাই দিও এইখন হল এতিয়া বর্তমানৰ ফটো টেবুল মেবুল ফটোগুলা চাই নাহা